ডিমৰিয়া কলেজৰ অধ্যক্ষ ডক্টৰ বিমান কুমাৰ ভট্ট আৰু সহযোগী অধ্যাপক ডক্টৰ হিমাংশু মৰলক তাৎক্ষণিকভাৱে ছুটিৰ নিৰ্দেশ উচ্চ শিক্ষা সঞ্চালকালয়ৰ ডিমৰিয়া কলেজৰ প্ৰশাসনত বিত্তীয় অনিয়ম প্ৰশাসনিক কাম কাজত অৱহেলাৰ বাবে উচ্চ শিক্ষা সঞ্চালকালয়ৰ এই সিদ্ধান্ত মহাবিদ্যালয়খনৰ সামগ্ৰিক দিশ সুচাৰুৰূপে চলাৰ বাবে আৰু বিত্তীয় অনিয়মৰ তদন্তৰ বাবে এই নিৰ্দেশনা আগবঢ়োৱা হৈছে এতিয়াৰ পৰা মহাবিদ্যালয়খনৰ জ্যেষ্ঠ অধ্যাপকগৰাকীয়ে অধ্যক্ষৰ কাৰ্যবাহী দায়িত্ব পালন কৰিব এক গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছো আপোনালোকক ডিমৰিয়া মহাবিদ্যালয়ৰ যি বিত্তীয় কেলেংকাৰী আৰু তাক লৈ এতিয়া তৎপৰতা দেখিবলৈ পোৱা গৈছে ডিমৰিয়া কলেজৰ অধ্যক্ষ ডক্টৰ বিমান কুমাৰ ভট্ট আৰু সহযোগী অধ্যাপক ডক্টৰ হিমাংশু মৰলক তাৎক্ষণিকভাৱে ছুটিৰ নিৰ্দেশ দিছে উচ্চ শিক্ষা সঞ্চালকালয়ে ডিমৰিয়া কলেজৰ প্ৰশাসনত বিত্তীয় অনিয়ম প্ৰশাসনিক কাম কাজত অৱহেলাৰ বাবে উচ্চ শিক্ষা সঞ্চালকালয়ৰ এই সিদ্ধান্ত মহাবিদ্যালয়খনৰ সামগ্ৰিক দিশ সুচাৰুৰূপে চলাৰ বাবে আৰু বিত্তীয় অনিয়মৰ তদন্তৰ বাবে এই নিৰ্দেশনা আৰু এতিয়াৰে পৰা মহাবিদ্যালয়খনৰ জ্যেষ্ঠ অধ্যাপকগৰাকীয়ে অধ্যক্ষৰ কাৰ্যবাহী দায়িত্ব পালন কৰিব।